মায়ঙত ছাত্র ছাত্রী সন্ধানহীনক লৈ তীব্র চাঞ্চল্য। নিশা 11 বজাত ঘৰৰ পৰাই নিরুদ্দেশ ছাত্র ছাত্রীকেইজন। নিরুদ্দেশ হোৱা ডিম্পিমণি শইকীয়া, সুমি বৰা আৰু নয়ন বৰা নিরুদ্দেশ হৈ আছে। ইয়াৰে সুমি আৰু নয়ন ভাই ভনী বুলি জানিব পৰা গৈছে। কত গল ঘৰৰ কোনেও নাজানে। মায়ং থানাত এজাহাৰ দাখিল কৰা হৈছে। আৰক্ষীয়ে বিষয়টো গুৰুত্ব সহকাৰে লৈ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে। নিশাৰ ভাগত গাঁৱৰ মাজত এখন সৰু গাড়ীৰে দেখা পোৱা গৈছিল বুলি প্ৰত্যক্ষদৰ্শীয়ে উল্লেখ কৰিছে। গুৰুত্বপূৰ্ণ কথাটো হ'ল, আৰক্ষীয়ে দুয়ো ঘৰৰ পৰা উদ্ধাৰ কৰিছে দুটা হাতে লিখা টকা, য'ত স্বইচ্ছাই ছাত্ৰ ছাত্ৰীৰ ঘৰ এৰি যোৱা বুলিও উল্লেখ কৰিছে। দৰিদ্ৰ পৰিয়ালৰ এই ছাত্ৰ ছাত্ৰী কেইজন ক'ত আৰু কাৰ সহযোগত এনেদৰে অন্তৰ্ধান হ'ল, ই এক ডাঙৰ প্ৰশ্ন। আৰক্ষী তদন্তত অৱশ্যে পোহৰলৈ আহিব প্ৰকৃত তথ্য। মই ৰেলৱে ষ্টাফ থাকোঁ গৈছি। মই ৰাতিপুৱা মোৰ 5টা বজাত ডিউটি আছিলে। মই যোৱাৰ আগতে মানে 4:30 বজাত আমাৰ পেট্ৰল মেনে ডিউটি অফ কৰিছে। তেওঁলোকে কৈছে যে 3টা বাচ্চা এই লাইনেদি খোজকাঢ়ি যাই আছে, তইতো আগত যাবি। সিহঁতক সুধি আমি সুধিছিলোঁ সিহঁতৰ ইয়াতে ঘৰ বুলি কৈছে, মোৰ আগৰ ঘৰ যাওঁ বুলি কৈছে। কিন্তু মই যাই পেলাই সিহঁতক মোটামুটি 2 কিলোমিটাৰ আগত মোৰ ডিউটি আছে, তাত গৈছোঁ। তাত যাওঁতে লাইনে লাইনে খোজকাঢ়িছে। মই তেতিয়া সিহঁতক 4:30 প্ৰথম পাৰ্টিতে পাইছে, মই সিহঁতক পাওঁতে মোটামুটি 6:30 বাজিছে। দুজনী ছোৱালী, সৰু বাচ্চা এটা, ডাঙৰজনীৰ বয়স মোটামুটি 10-12 বছৰ হ'ব আৰু এজনী 8-9 বছৰমান হ'ব, আৰু সৰু বাচ্চাটো হয়তো খুব বেছি 6-7 বছৰমান হ'ব। বগাকৈ ল'ৰাটো, ছোৱালী, ডাঙৰ ছোৱালীজনী বগা, তাৰপিছত এইজনী অলপ মিঠা বৰণীয়া নিচিনা, পিঠিত বেগ চেগ আছে সিহঁতৰ, লৈ গৈছে। মই সুধিছোঁ সিহঁতক, এই ভণ্টি তহঁতক ক'ত যাওঁ, কৈছে মই হেৰি যাম, এই পানীখাটি যাম। পানীখাটি ক'ত? আমাৰ মামাৰ ঘৰত যাম। মামাৰ ঘৰ হেৰি ক'ত? পানীখাটি ক'ত? কৈছে শিলচৰ বুলি কৈছে। কৈছে পানীখাটিটো শিলচৰ নাই, তাৰপিছত ওচৰতে আমাৰ সেই গাঁৱৰ মানুহকেইটামান আছিলে, সিহঁতক সুধিলে পানীখাটিৰে মানুহ, তেখেতক শুনোতে দেখোঁ যে পানীখাটি দেখি পানীখাটিত শিলচৰ আছে নেকি, কৈছে পানীখাটিটো শিলচৰ নাই। মই তহঁতৰ ভণ্টি কিয় এনে কৈছ? কৈছে নাই, আমাৰ মামাৰ ঘৰ আছে, মামাৰ ঘৰত যাম। মই তহঁতৰ ঘৰ ক'ত? কৈছে বেংক তিনিআলি বুলি কৈছে, চন্দ্ৰপুৰ বেংক তিনিআলি বুলি কৈছে। তেনেদৰে গৈ আছে, মই পানীখাটিৰ মানুহ আৰু সিহঁতৰ অহা যোৱা কৰিয়ে থাকিলে আনে দি, মোমায়েকৰ ঘৰত গৈছে, বাইৰত কমিউনিকেশ্যন বেয়া আছে কাৰণে।